নমস্কাৰ মই মিৰাজ হুছেইন আশা কৰো আপোনালোকে সকলোৱে ভালে আছে আৰু ভালে থাকক তাৰে কামনাৰে বনক আগবাঢ়ো মই আছো বৰ্তমান শিৱসাগৰ বাবুপতি ওচৰত আজি মানে ভিডিঅ'টো মই এদিন বেক হ'ল আপলোড কৰিবলৈ তাৰমানে আপোনালোকে ভিডিঅ'টো এদিন পিছত চাই আছে প্ৰত্যেক বছৰে ইয়াত আপোনালোকে যিটো ডেকৰেশ্যন দেখিছে প্ৰত্যেকবাৰে ইয়াত বেলেগ ধৰণৰ হৈ থাকে শিৱসাগৰৰ ভিতৰত ক'বলৈ গ'লে এক আটক ধুনীয়াভাৱে তেওঁলোকে সজাই পৰাই তুলিছে আজি দেখিছে আপোনালোকে বেক চাইডে মোৰ ইমান ডাঙৰকৈ এক জাপি বনাইছে তাৰ আগৰবাৰো তেওঁলোকে বনাইছিলে কিবা ডাঙৰকৈ ময়ূৰ বনাইছিলে ময়ূৰ পক্ষী বাকী এতিয়া ইয়াত থকা যিসকল ব্যক্তিসকল আছে ইয়াৰ আঁৰত থকা ব্যক্তিসকল সেইসকলকো মই আপোনালোকৰ লগত চিনাকি কৰিম আৰু এইটো ছাইডেও অকণমান দেখাই দিবলৈ মই অনুৰোধ জনাইছোঁ যে এইটো ছাইডেও তেওঁলোকে পূৰা লাইটিঙেৰে গোটেইখন সজাই পৰাই তুলিছে আৰু শিৱসাগৰত কে পি চাৰিআলিৰ পৰা আদি কৰি ফালে আমাৰ মুক্তিনাথ চাৰিআলিৰ ওচৰতো তাতো কিছু মণ্ডপ বনাইছে তাত মানে ভালেই হৈছে কিন্তু মই মণ্ডপৰ কোনো কম্পেৰিজন কৰিবলৈ যোৱা নাই কোনটো ভাল হৈছে কোনটো বেয়া হৈছে কিন্তু মই ইয়াৰ মাজতে এটা কথা ক'ম যে সবতকৈ ধুনীয়া প্ৰত্যেক বছৰতে ইয়াতে হয় এই বাবুপতি এই যি মণ্ডপ বনাইছে এই মণ্ডপটোতে এতিয়া বলক আপুনি প্ৰথমতে সবকে অকণমান দেখাই দিছোঁ এইসকলে আপোনালোকে অকণমান চুটিকৈ অকণমান পৰিচয়টো দি দিছোঁ আপোনালোকে নাম অকণমান জনাই দিব মোৰ নাম মিথুন দে মিথুন দা এইফালে আছে তেওঁ মিথুন দাক মই অকণমান দেখাই দিছোঁ যি সকলো সময়তে মানে প্ৰত্যেক বছৰে যি মই দেখি আহিছোঁ এই মণ্ডপটোত তেওঁ ভালদৰে লাগি মেলি থাকে আৰু প্ৰত্যেক বছৰে মই আকৌ আপোনালোকক কওঁ যে শিৱসাগৰৰ ভিতৰত সকলোতকৈ আটক ধুনীয়াভাৱে ইয়াতে সজাই পৰাই তোলা হয় আৰু ডেকৰেটবিলাক বহুত বেলেগ ধৰণৰ হয় বাকী আপোনাক ধন্যবাদ জনালোঁ নামটো জনোৱাৰ বাবে বাকী তোমাৰো নাম ল'ব লাগিব ইয়াত সকলোকে অকণমান থুলমূলকৈ চিনাকি এটা দি দিলোঁ ইয়াৰ আঁৰত আৰু বহু কেইজন মানুহ আছে সেইসকলক দেখাই থাকিলে মানে ভিডিঅ'টো বহুত দীঘল হৈ থাকিব ভাবিলোঁ কেইজনমান যি এতিয়া লগ পালোঁ সেইসকলকে আপোনালোকক থুলমূলকৈ অলপ দেখাই দিলোঁ আৰু নামটোৰ সৈতে অলপ চিনাকি দি দিলোঁ ইয়াৰ মাজত আপোনালোকক আৰু এটা কথা কওঁ ধৰি লওক 2-3 মাহমান হৈছে যি আমাৰ চৰকাৰে যি কৈছিলে যে কেৰিবেগ বেন কৰিব লাগে কেৰিবেগৰ ওপৰত তেওঁলোকে লক্ষ্য ৰাখি প্লাষ্টিকৰ তেনেকুৱা ধৰণৰ কোনো বাতি ইয়াত ব্যৱহাৰ কৰা নাই মই সেই বস্তুটো আপোনালোকৰ আগলৈ অকণমান আগবঢ়াইছোঁ তেওঁলোকক দেখাই দিওঁ আপোনালোকক দেখাই দিওঁ যে এই এজন ইয়াত আছে যি তেওঁ খায়েই আছে মই এইটো চাওক বস্তুটো মই আপোনাৰ খাই থকাৰ মাজতে অকণমান হাতত লৈছোঁ দেই এইটো বাতিটো চাওক যিটো তেওঁলোকে পুৰা মাটিৰ বাতি তেওঁলোকে ইউজ কৰিছে মানে খিচিৰি যি প্ৰসাদ তেওঁলোকে যি দিছিলে আৰু চামুচ চামুচটো কাঠৰ চামুচ তাৰমানে ইয়াত কোনো ধৰণৰ প্লাষ্টিক তেওঁলোকে ব্যৱহাৰ কৰা নাই ইয়াৰ মাজতে আপোনাকে সুধিছোঁ আপুনি যেতিয়া খাই আছিলে তাৰ মাজতে আপোনাক ল'লোঁ বেয়া নাপাব বাকী আপোনাক ধন্যবাদ জনালোঁ অকণমান কৈ দিব আপুনিও যেতিয়া কমিটিত আছে যে এই মাটিটোৰ আপোনালোকে ব্যৱহাৰ কৰাৰ মূল কাৰণটো কি মানে এইবাৰ যিহেতু প্লাষ্টিক টোটেলি বেন কৰা হৈছে তো আমি ভাবিলোঁ যে বিকল্প চিন্তা কি কৰিব পাৰি আৰু কমিটিয়ে এটা হিচাপ লৈ পেলাই এটা হিচাপতো মানে মাটি পাত্ৰটো বহি যায় যিটো আমি যদি প্লাষ্টিক আৰু যদি বেলেগ কিবা ভেৰাইটিজ বস্তু আনিবলৈও যাওঁ মানে প্লাষ্টিকৰ বিকল্প কৰি পেলাই তো আমি ভাবিলোঁ যে তাতকৈ ভাল যে আমি কোনোবা নেচাৰেল কিবা এটা বস্তু যিটো আমাৰ মানে কাকো এফেক্ট নকৰে তো তেনেকুৱা এটা বস্তু যদি আমি ব্যৱহাৰ কৰিব পাৰোঁ তেতিয়াহ'লে আৰু ভাল আৰু থলুৱা শিল্পীৰো দুপইচা পোৱা উপাৰ্জনৰ ৰাস্তা এটা ওলাইছে বুলি আচ্ছা তাৰমানে এইটো তেওঁলোকে ক'লেই আপোনালোকক জনালেই যে থলুৱা যি ব্যৱসায়ী তেওঁলোকৰো অলপ ভাল হৈছে সুবিধা হৈছে যে তেওঁলোকে মাটিৰে বনাই মেলি তেওঁলোকক দিছে এনেই আপোনালোকৰ মানে অকণমান কৈ দিওঁ কাৰণ নেক্সট টাইম যদি আপোনালোকে এনেকুৱা ধৰণৰ ষ্টেপ ল'ম বুলি ভাবে তে আপোনালোকেও গম পাই যাব ভিডিঅ'টো থ্ৰুৱেদি যে খৰচাটো অলপ কৈ দিব পৰা যাব নেকি কিমান হৈছে আমাৰ ইয়াত কষ্ট বৰ বিশেষ কৰা নাই কিন্তু আমাৰ ধৰি লওক আমি এই মাটি পাত্ৰটো বনোৱাইছোঁ নাহৰকটীয়াত আচ্ছা তো আমাৰ ট্ৰেন্সপৰ্টিঙৰ অকণমান পইচা লাগিছে কিন্তু আপোনাৰ মাটি পাত্ৰটোত প্ৰায় 3 টকা খৰচ পৰিছে তাৰপৰা চামুচখনত প্ৰায় 1 টকা এইটো থ্ৰুৱেদি মানে ধৰি লওক পৰিৱেশৰো কোনো বিনষ্ট নহয় যি মাটিৰ বস্তু মাটিৰ লগত মিলি যাব মিলি যাব ঠিক আছে আপোনাক ধন্যবাদ জনালোঁ বহুতখিনি জনালে ইয়াৰ মাজতে মই আপোনালোকক আৰু এটা কথা কৈ দিওঁ যি ক'লোৱে আপোনালোকক এই বাতিটো যিটো তেওঁলোকে ইয়ালৈকে আনিছে বাতি আৰু চামুচে 4 টকা পৰিছে আপোনালোকেও যদি ভাবে যে তেনেকুৱা ধৰণৰ কিবা কামৰ বাবে আপোনালোকে খটুৱাব আপোনালোকে যদি বিচাৰে যে তেওঁৰ পৰা আনিব আপোনালোকে তেতিয়াহ'লে ফোন নাম্বাৰটো যি মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে ডেছক্ৰিপশ্যনত ক্লিক কৰিলে পাই যাব তাৰপৰা আপোনালোকে নাম্বাৰটো লৈ মেলি তেওঁক নাহৰকটীয়া যিজন ব্যক্তি তেখেতৰ নামটো কি
Songkor, Sahu. Ada ghoru kunci di Nahagudi. Ada Nahagudi Kalimandir sorte town itu. Acha, Nahagudi Kalimandir sorte. Terkait orang ghoru liko sih, apalagi kalau bapak ibu teh apa? Kalau keluar LP dada buat kami, atau putih khususnya kami keluar LP dada kampur. Acha, ya tadi, ini part juga nih buatnya sih, itu ghoru longgar sendiri. Agar part juga nih mobil buatnya sih, baki bapak buatnya sih. Hei, ini, amar jora bari khutbah itu kan tadai buatnya sih lah. Kami keluar LP khutbah agradi kardi. Jadi, amar posisi tuh bahiro lah online itu local jaga, local manusia pak. Amar nizar maju tuh takut, itu kami bahu cinta kau, khusus. Kenapa kalau bisa bawa betot? Biar dunia, biar kiri sih. Ekhon puja mandap, aru ekhon apna ke sabo paygo. Amla potit tatu hisa apna gote nesailer bonaise. Aru biar aja kisi apuni bati sabo pare. Jadi amar di matir patto aja dia hisa. Itu hal message gue sih, jadi itu matir patto dia hisa. Aru amar samusu apuni kapal samus bi bawa kisi apuni ke dekise. Aru ya jitu apalagi saat aji etia pray punho bisa manusia kisi kai gol apunya posisi posisian orang komedi kan banyak niaga bocah kisi ya karena komedi gurte ini khodoshoy ya orangnya baru patro hoy kan kile emang cuma nangor dunia puja aru amar eta saat eta dunia zapi amar konskiri bahan kisi ahetu karena ek komedi hokolo khodoshoy kan mau nambah jangan kisi jauh আমা ইয়া পা এটা ধুনিয়া কা মেসেজ কইছে আর আপোনাক ধন্যবাদ জনাইছো আপোনাক আইছে ইয়াত এই কইছে ঠিক আছে আপোনাক ধন্যবাদ জনালো আকবা ইয়া ভিতৰছো আপোনালোক ধুনিয়া কা দেখাই দিলু এটা ইয়াৰ পৰা উলাই ইয়াৰ আগতে যে মুক্তিনা চাইলি উছত এক আছে তালে যাও তাত গৈ আপোনাক দেখাই আছো বলো আগত আপোনালোকক যেটো দেখালো থুলমুলকে মানে হেকিখনত মই আগতো আপোনালোকক কলো যে মই কোনো কম্পেয়ার কইবলে যোৱা নাই কাৰটো ভাল হৈছে কাৰটো বেয়া হৈছে থুলমুলকে অকমান দেখাইছো আৰু জি দেখি অলপ ভাল লাগিছে হে কিতাপ অকমান ভালকে দেখাই দিছো আৰু জত জত আছে মানে হিবহগৰ বহু ঠাইত হৈ আছে গুটেখিনি আপোনালোকক নেদেখাও মানে গুটেখিনি দেখাব হলে বহুত ঘূৰিব লাগিব এই ওচৰ বজাৰ জিকিখন আছে হেকিখনে দেখাইছো টাউনৰ ভিতৰত ইয়া আগত যেটো দেখালো হেতু হৈছে কেপিছে এলি আৰু এতিয়া এতিয়া আছো দিখো ওভারব্রিজৰ পা টাউনৰ ভিতৰলে হোমুৱা যিটো ৰাস্তা ইয়াত এতিয়া ইয়াত আপোনালোকক দেখাও ইয়াৰ যিটো হজাইছে বহুত বেলেগ মানে ইয়াতো হে একে ধৰণৰে জি আপোনালোকক প্ৰথমত দেখালো বাবুবতী যিটো মণ্ডপ হজাই হে ধৰণে প্ৰত্যেক বছৰে তেওঁলোকেও বেলেগ বেলেগ ধৰণৰ ডেকোৰেচন কৰি থাকে এতিয়া ইয়াত চাওক ইয়াতো জি ধৰণে তেওঁলোকে ধুনীয়াকৈ এই মাজে মাজে অলপ অলপ কপা দি মেলি আৰু এই সৰু সৰু লাইটবিলাক দি ইমান ধুনীয়াকৈ চাইকেলৰ চকাৰ দৰে নিচিনা আজি বনাই দিছে দেখিবলৈ সঁচাই বহুত ভাল লাগিছে আৰু এতিয়া আগলৈ যাওঁ গৈ পেলাই আপোনালোকক মণ্ডপটো দেখাওঁ মণ্ডপটো এক কলহৰ আকৃতি দি মেলি ইমান ধুনীয়াকৈ বনাইছে সেই কলবোলক এতিয়া আগলৈ ইয়াত যি অকণমান ব্যতিক্রমী হিচাপে যি সজাই তোলা হৈছে
ইয়াত আপোনালোক দেখাইছো যে টকৌ পাতেৰে গোটেইখন বনাইছে আৰু লগত এইটো যে মাটিৰ কলহসমূহেৰে ধুনীয়াকৈ ৰং কৰি মেলি ইমান ধুনীয়াকৈ আটক ধুনীয়াকৈ আপোনালোকে সজাই তুলিছে ভিতৰ ছেটটো আপোনালোক ধুনীয়াকৈ দেখালোঁ আৰু ইয়াৰ পৰা এইটো এটা ক'ব লাগিব যে ইক' ফ্ৰেণ্ডলি পৰিৱেশৰ কোনো বিনষ্ট নোহোৱাকৈ ইমান ধুনীয়াকৈ যি প্ৰকৃতিৰ যি বস্তু যি মাটিৰ লগতে মিল যাব তেনেকুৱা বস্তুৰে এইবিলাক সজাইছে সঁচাকৈ প্ৰকৃতিৰ লগত লগ খুৱাই যিবিলাক কাম তেওঁলোকে কৰিছে সঁচাকৈ প্ৰশংসনীয় কাম কৰিছে তেওঁলোকক ধন্যবাদ জনাইছোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু অতি সোনকালে মই অন্য এক ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ।